শ্রী সমূহ আমি তো দর্শকর বাবে গুরুত্বপূর্ণ বাতৰি লৈ আহিছো কিয়নো বায়ু প্ৰদূষণে বৰ্তমান সময়ত এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত দিল্লীত কালি বন্ধ কৰি দিয়া হৈছিল বিদ্যালয় সমূহ এসপ্তাহ পৰ্যন্ত কিয়নো জলবায়ু যি ভয়ংকৰভাৱে প্ৰদূষিত হৈছে তাৰ ওপৰত লক্ষ্য ৰাখি সকলো কৰ্মচাৰীকে ঘৰৰ পৰা কাম কৰিবলৈ দিয়া হৈছে আৰু এতিয়া দিল্লীৰ পিছতে হাৰিয়ানাতো সিদ্ধান্ত গ্ৰহণ কৰা হল ভয়ংকৰ বায়ু প্ৰদূষণৰ ওপৰত লক্ষ্য কৰি 17 নৱেম্বৰ পৰ্যন্ত বন্ধ কৰি দিয়া হৈছে চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় Hobby Kitchen, I say, Motor Homotamitor or Hokoke Guru Topoda Battery, Haryana Hokolo School, Bond Hokuana Kori says, Sorkare Tatconic Habe, Rohahone Loise, Hitanto, but one point Poyonkor Rutaran Kori say, Bayu Produkon or Babe, Vitala Bond Hokora, Nide Tise, Sorkare Haryana Hutor on November for Jonto, Vitala Homo Bond Hotakibo. আৰু কেৱল হিয়াই নহয় বিদ্যালয় সমূহৰ লগতে চৰকাৰী বেচৰকাৰী সকলো ধৰণৰ বিদ্যালয় বন্ধ কৰাৰ লগতে আন এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অৰ্থাৎ হাৰিয়ানাত যেতিয়া বৰ্তমান বায়ু প্ৰদূষণ বাঢ়িছে তাৰ ওপৰত লক্ষ্য কৰি এতিয়া যিকোনো ধৰণৰ নিৰ্মাণ কাৰ্য বন্ধ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ঘৰৰ পৰাই কৰিব লাগিব সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ কাম ইয়াৰ লগতে কেৱল এয়াই নহয় ধান খৰি ইত্যাদি জ্বলোৱাটো সম্পূৰ্ণ নিষেধাজ্ঞা জাৰি কৰা হৈছে যিটোকে পথাৰত ধান জ্বলোৱা দেখিবলৈ পোৱা যায় সেয়া সম্পূৰ্ণৰূপে নিষেধাজ্ঞা জাৰি কৰিছে আৰু পৌৰ নিগমে যি জাবৰ জ্বলায় সেই কামতো সম্পূৰ্ণৰূপে নিষেধাজ্ঞা জাৰি কৰা হৈছে ইয়াৰ পূৰ্বে দিল্লীত বন্ধ কৰি দিয়া হৈছিল বিদ্যালয়সমূহ চৰকাৰী বেচৰকাৰী কাৰ্যালয়সমূহ আৰু তাৰ পিছতেই হাৰিয়ানাত এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিলে বায়ু প্ৰদূষণে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ইয়াৰ দিল্লীৰ দৃশ্যাংশ দেখুৱাইছো দিল্লীত এনে এক পৰিস্থিতি হৈ পৰিছে বায়ু প্ৰদূষণৰ ফলত আৰু বায়ু প্ৰদূষণে এনে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যে হাৰিয়ানাত ইয়া হাৰিয়ানাৰ দুশাখনে কৈছো হাৰিয়ানাৰ এনে এক পৰিস্থিতি স্মগ বুলি কোৱা হয় অৰ্থাৎ ফগ আৰু লগতে যি পলিউচন সেই দুয়োটা বস্তু একেলগ হোৱাৰ পিছত এক ভয়ংকৰ ৰূপ ধাৰণ কৰে আৰু তাত এক ডাৱৰৰ দৰে আৱৰণৰ সৃষ্টি হয় সেই আৱৰণে এটা ঠাইৰ পৰা আন এটা ঠাইলৈ দেখাটো দূৰৰে কথা ই শৰীৰৰ পক্ষেও অতি ভয়াৱহ হয় ই এক ভয়াৱহ ৰূপ ধাৰণ কৰে আৰু সি শৰীৰৰ পক্ষে এক বেলেগ ধৰণৰ ক্ৰিয়া কৰিব পাৰে আৰু সেইবাবে সকলোৰে সুৰক্ষাৰ ওপৰত লক্ষ্য ৰাখি চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে পুনে পুনে দিল্লীত গ্ৰহণ কৰা হৈছিল এই সিদ্ধান্ত এসপ্তাহলৈকে বন্ধ কৰি দিয়া হৈছিল দিল্লীৰ সকলো বিদ্যালয় চৰকাৰী কাৰ্যালয়সমূহ বেচৰকাৰী কাৰ্যালয়সমূহ বন্ধ কৰি দিয়া হৈছিল এটা সপ্তাহ পৰ্যন্ত ঘৰত থাকি কাম কৰিবলৈ দিয়া হৈছে চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ লোকসকল স্কুলসমূহ বন্ধ কৰি দিছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী ঘৰত থাকিবলৈ কোৱা হৈছিল যাতে এই ভয়ংকৰ স্মগে তেখেতসকলৰ শৰীৰত এক ভয়ংকৰ ক্ৰিয়া নকৰে কিন্তু বায়ু প্ৰদূষণে এনে এক ভয়ংকৰ ৰূপ লৈছে যে বৰ্তমান ভাৰতবৰ্ষৰ সকলোৰে প্ৰতি এক প্ৰশ্নমূলক হৈ পৰিছে তেখেতসকলৰ জীৱনৰ প্ৰতি এক শংকা আহি গৈছে বৰ্তমান সময়ত দীপাৱলীত যি বোম ফুটোৱা অথবা ফুলজাৰি জ্বলোৱা কলগছ জ্বলোৱা ইত্যাদি ধৰণৰ ফটকা ফুটোৱাৰ যি এক পৰিস্থিতি হৈছিলে দিল্লীত ইয়াৰ পূৰ্বে বহুত বছৰ দেখিবলৈ পাইছোঁ যোৱা 2-3 বছৰে দিল্লীত দীপাৱলীৰ পিছতে এনে পৰিস্থিতি হৈ পৰে বায়ুৰ আৰু বায়ু প্ৰদূষণ হৈ পৰে যি ফটকা ফুটোৱা হয় সেই ফটকা ফুটাত নিষেধাজ্ঞা জাৰি কৰাৰ পিছতো কিন্তু একাংশ লোকে বাৰম্বাৰ এই ফটকা ফুটিবলৈ আগবঢ়াই যায় আৰু তাৰ পিছতে এনে এক পৰিস্থিতি হৈ পৰে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত আৰু হাৰিয়ানাতো এতিয়া এনে এক পৰিস্থিতি হৈ পৰিছে স্মগৰ এক বৃহৎ চাবনি দেখিবলৈ পোৱা গৈছে আৰু তেনে ক্ষেত্ৰতে এতিয়া 17 নৱেম্বৰ পৰ্যন্ত হাৰিয়ানাৰ সকলো বিদ্যালয় বন্ধ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰশাসনে চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় বন্ধ থাকিব যিকোনো ধৰণৰ নিৰ্মাণ কাৰ্য বন্ধ থাকিব আৰু সেই সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে